বিজেপি আৰু হিমন্ত বিশ্ব শর্মার পৰা ধন লয় কংগ্রেসে। দিল্লীৰ পৰা টকা আনিবলৈহে অসমত কংগ্রেসে নাটক কৰে। ভাৰত জোৰো হাত জোৰোৰ পিছত কংগ্রেসে কৰিব লাজ জোৰো। বাধ্যত পৰি কংগ্রেসে মিত্রতা কৰিব লাগিব এআইইউডিএফৰে। কংগ্রেসৰ লগত থকা পুৰণি মিত্রতাক যেন পাহৰিব পৰা নাই বদৰুদ্দিন আজমলে। মিত্রতা নকৰে কংগ্রেসে, তাৰ পিছতো বদৰুদ্দিন আজমলে বিশ্বাস কৰে বাধ্যত পৰি কংগ্রেসে কৰিব লাগিব মিত্রতা। ভাৰত জোৰো যাত্ৰাৰ পৰা কোনো লাভ নহয় কংগ্রেসৰ। नाना करते प्यार तुम इसे कर बैठे, प्यार हो सकता है, देखेंगे। चलो क्या आखास है? आखास डाल दिया। मजबूरी बाध्यता नॉट आखा, बाध्यता मजबूर हो आई। आज पूरा खमिक का सीट उलाई ऐसे ये तो की लगे जे कांग्रेस पावर जाबो नहीं के ना लगे तो ये तो कारण अल्टीमेटली एटा एटा सीटों कारण ही होगा बाध्य। এআইডিএফৰ সভাপতিজনে কংগ্ৰেছক তীব্ৰ সমালোচনা কৰি ক'লে, দিল্লীৰ পৰা টকা আনিবলৈহে কংগ্ৰেছে নাটক কৰি থাকে অসমত। দিনত গালি পাৰি নিশা বিজেপিৰ পৰা ধন লোৱাৰো অভিযোগ আজমলৰ। কংগ্ৰেছৰ শত্ৰু ইউডিএফ, মই এক নম্বৰ শত্ৰু। কংগ্ৰেছৰ মিত্ৰ হ'ল এক নম্বৰ বিজেপি হিমন্ত বিশ্ব শৰ্মা চাহাব। তেখেতৰ পৰা ইয়োকে ধৰ্মা লয়, দিনত উঠি বিজেপিক গালি পাৰে আর রাতে ওই লাইন লাগাই পয়সা লো সবাই। দিল্লির পর পয়সা আনার কারণে কোনো না কোনো অ্যাক্টিং তো করিব লাগিব না, জিন্দা আছে এটু প্রুফ করিব লাগিব। ভারত জোড়ো যাত্রা হাত জোড়ো যাত্রাক সমালোচনা করে আজমলে কলে, একে আদর্শর দলক গালিহে পারে কংগ্রেসে। আর আর গলাছে গোলামিও করিব, তারপর গলাছে গলা ভাঙ্গ করিব, কেন সকলে হাত জোড়ো করাই নাই। আমি ভারত জোড়ো করা নাই, যে জায়গাত গইছে সব জায়গাত গই লাইক মাইন্ডেড যিমান পাৰ্টি আছে সকলোৰে বিৰুদ্ধে লেকচাৰ দি আছে, আমাৰ ইয়াত ইয়াৰ বিৰুদ্ধে দি আছে। ক'ত জিতিব, জিকাৰ কোনো লাইনেই নাই। হাত চে হাত মিলাওক, গেলে চে গেলা মিলাওক, তাৰপিছত লাত চে লাত মিলাওক, সেইটোৱেই কৰিব সকলে। লোকসভা নিৰ্বাচনত এইবাৰ এআইইউডিএফে 5খন আসনত প্ৰাৰ্থী দিয়াৰ কথা ঘোষণা কৰি 4খন আসনত জয় নিশ্চিত বুলি ক'লে আজমলে। কলিয়াবৰ, নগাঁও, বৰপেটা, ধুবুৰী, কৰিমগঞ্জত প্ৰাৰ্থী দিব এআইইউডিএফে। বৰপেটা, কৰিমগঞ্জ, ধুবুৰী, কলিয়াবৰ, নগাঁও, পাঁচটা হয় নেকি? পাঁচটাই হ'ল, পাঁচটা হ'লে কমচে কম চাৰিটাতো কিছু কিম। আমি কেৱল কংগ্ৰেছেই নহয় বিজেপিৰ সভাপতি ভৱেশ কলিতাক সমালোচনা আজমলৰ। ভৱেশ কলিতাই যদি কৈছে জোৰা পোকা নচলে সি কিমান হস্পিটেল বনাইছে কোপ, এটা এক সৰু মোৰ এজন ডক্টৰ ৰাখি 10জন মানুহক চিকিৎসা কৰিছে নেকি? আমিতো 4টা হস্পিটেল চলাই আছোঁ, 4টাৰ হস্পিটেলত নহ'লেও কমচে কম 80 লাখ মানুহক অন ৰেকৰ্ড আমি ট্ৰিটমেণ্ট দিছোঁ। কেমেৰা পাৰ্চন দশৰথ তালুকদাৰৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট, DY365।